आज 4-5 दिन हल आमार गावते आमार गावर नाम 1 नंबर सरी बेटुप एखन गावते एटा बाघ आही विचरण करी आसे आजिओ आसे आजि 9টা বজাত ইমরান ফরহাদ নামৰ লৰাটো কাহে বাগে কামৰি থৈ গল মোৰ হৰমুকতে কামৰিছে অ নহয় ইয়াৰ আগতো হয় কেদিনমান আগত ওলাইছিল কিন্তু সাকসেসফুলি আমি ৰিটাৰ্ণ বেক কৰি দিছো ঘূৰাই পঠাই দিয়া হৈছে তেতিয়া কোনো ধৰণৰ ইনজুৰ্ড হোৱা নাই আজি খবৰ অনুসৰি এটা ব্যক্তি ইনজুৰ্ড হৈছে তেখেতক ইতিমধ্যে মংগলদৈ চিভিল হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে দলগাঁও ওৰাং পাকত সৰু বাচ্চা এটা 11 বছৰীয়া বাচ্চা এটা তেখেতৰ নাম মই জানাত ইমরান ফরহাদ 11 বছৰ তেখেতে কিবা গৰু আনিবলৈ যাওঁতে বাঘ এটাই খেদিলে কামুৰিলে সো দেট পেচেণ্ট ইনিচিয়েলি মঙ্গলদৈ চিভিল হস্পিটেলত ট্ৰিটমেণ্ট ল'লে কিন্তু তাৰপিছত ফৰ হায়াৰ ট্ৰিটমেণ্ট জিএমচিলৈ পঠাই দিছে আমাৰ ইয়াৰ ডক্টৰে চাওঁতে এতিয়া ষ্টেবল আছে বাচ্চাটো কিন্তু লেচাৰেটেড ইঞ্জুৰি মানে কামোৰা ইঞ্জুৰিটো চেষ্টত আছে লেফ্ট চাইডে এবডমিন পেটতো আছে লেফ্ট চাইডে আৰু দুটা জেগাতে চেষ্টটো পুৰা বুলি কয় চেষ্টৰ পিছত পুৰা বুলি ছাল এখন থাকে ভিতৰত এই যোনটো লাংটো পায় এইটোত ইঞ্জুৰি হৈছে আৰু এবডমিনতো পেৰিটোনিয়াম মানে ভিতৰৰ নাড়ি ওচৰত সেইখিনিটো ইঞ্জুৰি এটা হৈছে এতিয়া চিটিভিএছ চাৰ্জাৰী ডক্টৰে চেষ্টটো চাইছে আৰু ইমিডিয়েটলি উই আৰ প্লেনিং ইমাৰ্জেঞ্চি চাৰ্জাৰী ফৰ এবডমিন পেটৰ অপাৰেশ্যন এটা কৰিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।